অত্যাধিক পৰিমাণৰ বৰষুণৰ বাবে ডিব্ৰুগড় জিলাৰ ব্ৰহ্মপুত্ৰ নদীৰ পানী ভয়ংকৰ হাৰত বৃদ্ধি পাইছে। ব্ৰহ্মপুত্ৰৰ এই ভিডিঅ'টো ডিব্ৰুগড়ৰ আমলাপট্টিৰ মথাউৰিৰ পৰা লোৱা হৈছে আৰু আপুনি নিজেই চাব পাৰে পানী কিমান বাঢ়ি আছে। ব্ৰহ্মপুত্ৰৰ বৰ্তমান পানীৰ স্তৰ 104.88 মিটাৰত আছে যদিও পানী বাঢ়ি আছে। বিপদৰ স্তৰ হৈছে 105.70 মিটাৰ। আমি MSR ফাউণ্ডেশ্যন আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। আশা কৰোঁ নদীৰ স্তৰ যাতে সোনকালে হ্ৰাস পায়। অন্যান্য বাতৰি আৰু আকৰ্ষণীয় ভিডিঅ'ৰ বাবে আমাৰ চেনেলটো চাব আৰু লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।